বিরোধী ঐক্যত থানবান আপে ত্যাগ করিলে বিরোধী ঐক্যর সঙ্গ ঘোষণা করিলে নিজাকৈ দলীয় প্রার্থীর তালিকা লোকসভা কে চুনাব কে লিয়ে আসাম সে আপনে তিন ক্যান্ডিডেট কি ঘোষণা কর রহি হে অসমত তিনি সমষ্টিত দিব আপর প্রার্থী ডিব্রুগড় তেজপুর গুৱাহাটীত হব আপর প্রার্থী ডিব্ৰুগড়ত মনোজ ধানোৱার তেজপুৰত ঋষিৰাজ কণ্ডিল্য আৰু গুৱাহাটীত ভৱেন চৌধুৰী আগবঢ়াব আপৰ হৈ প্ৰাৰ্থিত্ব ডিব্ৰুগড় লোকসভা সে শ্ৰী মনোজ ধানোৱাৰজী গুৱাহাটী লোকসভা সে শ্ৰী ভৱেন চৌধুৰীজী আৰু সোণিতপুৰ লোকসভা সে শ্ৰী ঋষিৰাজজী বিৰোধী ঐক্যৰ আহাত পুনৰ চেঁচাপানী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰে হোৱা বিৰোধী ঐক্যৰ আলোচনাই ধৰি ৰাখিব নোৱাৰিলে আপক যাৰ বাবে আপে ঘোষণা কৰিলে নিজা তালিকা इंडिया लाइन से बातचीत बहुत दिन से चल रही है महीनों हो गए बातचीत करते करते अब हम थक रहे हैं आपके पास समय नहीं है हम पूरी तरीके से इंडिया लाइन्स के साथ हैं मैं उम्मीद करता हूं कि असम की इन तीनों सीटों पे जो आज हम अनाउंस किए हैं इंडिया लाइन्स वो आम आदमी पार्टी को दे देगी प्रथम पांच खन आसन दाबी थका आपे विरोधी ऐक्य विचारिशिल तीन आसन কিন্তু আপৰ দাবীক যথোচিত সন্মান জনোৱাৰ বিপৰীতে বিভিন্ন সভাত কটাক্ষহে কৰিলে কংগ্ৰেছে যাৰ বাবে অৱশেষত নিজৰ স্থিতি ৰাজহুৱা কৰিলে আপ অসমে আমাৰ বিশ্বাস যে এই তিনিটা যি আমাৰ সমষ্টিত আজি ঘোষণা কৰা হ'ল এই সমষ্টি তিনিটাত আমাক ইণ্ডি এলায়েন্সে সমৰ্থন আগবঢ়াব আপৰ এই ঘোষণাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভূপেন বৰাই ৰাষ্ট্ৰীয় নেতৃত্বই আপৰ ফালৰ পৰা যি তিনিজন প্ৰাৰ্থী ঘোষণা কৰিছে এইটো তেখেতসকলৰ দলৰ সিদ্ধান্ত কিন্তু অসমৰ চাৰিসীমাৰ ভিতৰত আমাৰ ফালৰ পৰা আমি নমিনেশ্যনৰ উদ্ৰয়েলৰ শেষৰ মুহূৰ্তলৈকে চেষ্টা কৰিম যাতে আমি বুজাবুজিৰে ইলেকশ্যন খেলিব পাৰোঁ সেইকাৰণে মই আশা নেৰো মই আশা পুহি ৰাখিম পিছে আপৰ এনে স্থিতিক লৈ সন্দেহ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰৰ চৰকাৰ থকা প্ৰদেশত এতিয়ালৈ আপৰ তালিকা প্ৰকাশ পোৱা নাই তেন্তে অসমত আপৰ এই কিয় তৎপৰতা অসমৰ বাদে আপৰ প্ৰাৰ্থী তালিকা কৰবাত ঘোষণা হৈছে নেকি বন্ধু বা মিত্ৰৰ ওপৰত আঁচুৰ দিয়াৰ মন আমাৰ নাই কিন্তু দিল্লী পাঞ্জাব বা ভাৰতবৰ্ষৰ আন ৰাজ্যত আপৰ এটাও প্ৰাৰ্থী তালিকা ওলোৱা নাই এজনো প্ৰাৰ্থী দিয়া নাই অসমত যদি সঁচাকৈ তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিছে অসমত কিয় ইমান সোনকালে কৰিব লগা হ'ল এটা ডাঙৰ প্ৰশ্ন অৱশ্যে বিৰোধী ঐক্যত আপৰ উপস্থিতিক লৈ এতিয়াও আশাবাদী এ কে ৰচিত মণ্ডল ইলেকশ্যন নমিনেশ্যন হোৱাই নাই আকৌ উদ্যোগ কৰিব পাৰে কিজানি আকৌ আশা এতিয়াও আশাবাদী যে আমি বিরোধী যেটো গোট একত্রিত হৈছো নিশ্চয় আকৌ একত্রিত হব সেই আশা এতিয়ালৈ মুখত বান্ধি আছো ইপিনে বিরোধী ঐক্যৰ সতে আপৰ মিত্ৰতা ভংগক লৈ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্ৰীমান আলীৰ ৰাহুল গান্ধীক আক্ৰমণ ৰাহুল গান্ধী ইমেচিয়ৰ সঁচাকৈ পাপ্পু কংগ্ৰেছৰ ভেম ভুলৰ বাবে এই মিত্ৰতা ভাগিছে ৰাহুল গান্ধীয়ে ভাবি থাকে আই এম দ্য প্ৰাইম মিনিষ্টাৰ আৰু তেওঁ কিছুমানে কুট বুদ্ধি দিয়া মানুহ আছে বেচাৰা হি ইজ ইমেচিয়ৰ আই উড ছে হি ইজ ইমেচিয়ৰ আমাৰ অসমত আহি চাওক না ধুবুৰীত গৈ তেওঁ কি ক'লে তেওঁৰ দলৰ ধুবুৰীত গৈ ধুবুৰীৰ যদি ভোট লাগে ধুবুৰীৰ মানুহৰ আশা আকাংক্ষাৰ কথা ক'ব লাগিছিলে তেওঁ ক'লে আজমলক মাৰিব লাগে ইয়ে পাপ্পু বুলি এনেই কয় নে বিজেপিয়ে হি ইজ ৰিয়েলি এ পাপ্পু আপৰ সতে মিত্ৰতা ভংগৰ লগে লগে কংগ্ৰেছে যে আৰু এখনো আসন লাভ নকৰে এই কথাটো স্পষ্ট হ'ল বুলি মন্তব্য সুশান্ত বৰগোহাঁই যিহেতু নেতৃত্বৰ অভাৱ নেতাৰ অভাৱ বা ৰাজনৈতিক সদিচ্ছাৰ অভাৱ বা অনুভৱৰ অভাৱ সেই অভাৱ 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 অভাৱৰ কাৰণে আজি এই ইণ্ডি এলায়েন্সৰ ব্যৱস্থা হৈছে কংগ্ৰেছে মিত্ৰতা কৰি অকলে অধিক আসন বিচাৰে একৈশৰ বিধানসভা নিৰ্বাচনতো এ আই ইউ ডি এফক প্ৰতাৰণা কৰাৰ অভিযোগ আমিনুল ইছলামৰ কংগ্ৰেছ দলে সদায় মানে অন্য যিবিলাক মিত্ৰ দল থাকে তেওঁলোকক আসনৰ ভাগ বটোৱাৰা কৰা হয় তেতিয়া কংগ্ৰেছে সদায় বাকী দলবিলাকক এনেকৈ আণ্ডাৰষ্টেণ্ডিং কৰে যিটো লৈ মিত্ৰতা ভংগ হয় এতিয়া প্ৰশ্ন হৈছে নিৰ্বাচনৰ পূৰ্বে এটাৰ পাছত আনটো ৰাজনৈতিক দলে লগ এৰা কংগ্ৰেছৰ সৈতে এতিয়া শেষ পৰ্যন্ত কোন থাকিব সেয়া হৈ পৰিছে লক্ষণীয় কেমেৰা পাৰ্চন সঞ্জয় বৰা আৰু অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট